Hello everyone, মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া কিচেনত আছো আৰু ডিউটিত যোৱা আগতে ভাত বনোৱা কামটো সদায় থাকে গতিকে আজি খাজত কি বনাও আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক আৰু এতিয়া মই কি বনাও দেখাই আছো আপোনালোকক তো আজিৰ খাজত বনাব লোৱা বস্তু হৈছে এয়া কণী আৰু আলু দি গ্ৰেভি বনাম এগ কাৰী বনাম তো এতিয়া মই কণী আৰু আলুকেইটা বইল কৰি লওঁ তো বইল কৰাৰ পিছত বনাই আছো কুকাৰত বইল কৰিম আলুখিনি দুপিচ কৰি দিম তেতিয়া সোনকালে সিজিব অলপ নিমখো দি দিম নিমখ দিলে সোনকালে সিজি যাব সেইটো কাৰণে আৰু নিমখ দিলে হেনো কণীকেইটা বোলে ফাটি নাযায় যদি কণী বেয়াও থাকে তথাপিও ফাটি নাযায় সেইটো কাৰণে নিমখ দি দিছো আৰু সোনকালে সিজিব সেইটো কাৰণে এতিয়া কুকাৰ দি দিলো বইল হ'বৰ কাৰণে কণী আৰু আলু আৰু এতিয়া এখিনি বইল কৰি লওঁ তাৰ পিছত কেনেকৈ বনাম লগ পাইছো আৰু এয়া মোৰ ৰেডি হৈ গ'ল কণী আলু আদা নহৰু পিচি লোৱা আদা নহৰু আৰু পিয়াজ কেঁচা জলকীয়া আৰু তেজপাত আৰু মই যিকোনো আঞ্জা বনালে পেকেট মছলা ইউজ নকৰোৱে আদা নহৰু দিওঁ পিচি পেলাই আৰু তেজপাত দিওঁ পাঁচফোৰণ দিওঁ এইবোৰ দিওঁ কিন্তু পেকেট মছলাবোৰ ইউজ নকৰোঁ কিয়নো পেকেট মছলাবোৰ আমাৰ শৰীৰৰ কাৰণে মানে ফেটছৰ কাৰণেও ভাল নহয় সেইটো কাৰণে আদা নহৰু সকলোতে পিচি দিব পৰা যায় একো অপকাৰ নকৰে বা তেজপাতে একো অপকাৰ নকৰে বা পাঁচফোৰণে একো অপকাৰ নকৰে ভালেই লাগে কিন্তু যোনবোৰ পেকেট মছলা সেইবোৰতো মানে ডেইলি চব আঞ্জাতে দিয়াটো ভাল নহয় সেইকাৰণে মই নিদোৱে কিন্তু যেতিয়া মাংস বনাওঁ তেতিয়া দিওঁ মাংসতটো পেকেট মছলা নিদিলে নচলিব অকল আদা নহৰুৱে দিটো নহ'ব সেইটো কাৰণে মাংস বনালেহে অকল মছলা দিওঁ পেকেট মছলা বাকি কিবা বনালে বেছি কেতিয়াবা অকণমান কৰোঁ যদি মিট মছলা ব্যৱহাৰ কৰোঁ কিন্তু এতিয়াতো সিমানো কৰা নাই চিপ আদা নহৰু তেজপাত আৰু পাঁচফোৰণ এতিয়া কেৰাহী গৰম হ'ল বহাই দিলোঁ তো এতিয়া বনোৱা আৰম্ভ কৰোঁ আৰু কণীকেইটা মই মাজে মাজে আগ দি লৈছোঁ তেতিয়া মানে কি ফ্ৰাই হওঁতে হালধি আৰু নিমখটো ধুনীয়াকৈ সোমাই যাব সেইকাৰণে তো এইখিনি ৰেডি হৈ গ'ল এতিয়া বনোৱা ষ্টাৰ্ট কৰোঁ আৰু মোৰ যে ইমান গাৰ বেয়া মানে মাতটোত আপোনালোকে ধৰিব পাৰিছে চাগে মানে অলপ চৰ্দি ভাৱ হৈ আছে গাটো গৰম হৈ আছে তথাপিও নিজে খোৱাখিনিতো বনাবই লাগিব উপায়তো নাই সেইটো কাৰণে বনাব আৰম্ভ কৰিছোঁ আৰু বনাই কৰি খাই মেলি আকৌ ডিউটিত যাব লাগিব যিহেতু বনাই থাকোঁতে ভাবিলোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ গতিকে ষ্টাৰ্ট কৰিলোঁ এতিয়া কেৰাহীত তেল দি দিলোঁ এতিয়া তেল গৰম হ'ল যিহেতু কণীকেইটা ফাৰ্ষ্টতে ফ্ৰাই কৰি লওঁ নিমখ দি আছোঁ এতিয়া এইটো চৌকাত মই ভাত বহাই দিছিলোঁ ভাত হৈ গ'ল চিটি মাৰিলে এতিয়া বন্ধ কৰি দিলোঁ এতিয়া কণীকেইটা ফ্ৰাই কৰি লওঁ নিমখ দিলোঁৱে যিহেতু হালধি দি দিওঁ এতিয়া কণী দি আছোঁ এতিয়া কণীকেইটা ফ্ৰাই কৰা হৈ গ'ল নমাই দিওঁ
এতিয়া পিঁয়াজ আৰু জলকীয়া দি আছোঁ। মোৰ মাতটো আপোনালোকে শুনিছেনে নাই নাজানো, একদম লাহে লাহে ওলাই আছে মোৰ মাতটো। মাতত গমেই পাইছে চাগে আপোনালোকে, একদম মানে ভাল নহয় মানে শৰীৰটো। তো এতিয়া পিঁয়াজ আৰু জলকীয়াখিনি দি দিওঁ। এতিয়া তেজপাত দি আছোঁ। আৰু অলপ পাঁচফোৰণ দিম, এয়া পাঁচফোৰণ দি আছোঁ। এতিয়া পিঁয়াজখিনি ভাজা হৈছে তেজপাত আৰু পাঁচফোৰণ দি পেলাই। এতিয়া আদা নহৰুখিনি দি দিম। এতিয়া আদা নহৰুখিনিও ভাজি লোৱা হৈ গ'ল। এতিয়া আলু দিওঁ। নিমখ আৰু হালধি মই পিঁয়াজ ভাজোঁতে তেলতে দিছিলোঁ, কিন্তু অলপ কম হৈছে। হালধি কালাৰটো অহা নাই, আঞ্জা কালাৰটো অহা নাই। সেইটো কাৰণে আকৌ হালধি আৰু নিমখ অলপ দি দিম জোখৰ পৰিমাণত। দি দিলোঁ। এতিয়া ভালকৈ ভাজি ল'ম গোটেইখিনি। ভাজাৰ পিছত গৰম পানী দি দিম আৰু তাৰ পিছতহে কণী দি দিম, আৰু হ'লে আপোনালোকক দেখাই আছোঁ। আঞ্জা মোৰ কণীৰ আঞ্জা ৰেডি হৈ গ'ল। আৰু এয়া মই বনাই আছোঁ বিলাহী টক। বিলাহী টকো হ'ব। হৈ গ'ল মোৰ বিলাহী টক। বিলাহী টক হৈ গ'ল মোৰ। এইপিনে মই তেলত ভাজি আছোঁ নহৰু আৰু কেঁচা জলকীয়া, কিয়নো মই বনাম ৰঙালাও, আলু আৰু চয়াবিন তলত আছে। আৰু এয়া আলু ৰঙালাও মিক্স ভাজি বনাম। আৰু যেতিয়া ৰঙালাও নহৰু দি ভাজা যায় তেতিয়াহ'লে বহুত ধুনীয়া সোৱাদ আহে। তো এতিয়া ৰঙালাও ভাজি বনাম। এতিয়া দিওঁ চয়াবিন, আলু আৰু ৰঙালাওখিনি। দি দিলোঁ। এতিয়া ভালকৈ ভাজিম, আৰু ভাজাৰ পিছত যেতিয়া মোৰ মিক্স ভাজি হৈ যাব, চয়াবিন, আলু আৰু ৰঙালাও মিক্স ভাজি যেতিয়া হৈ যাব, ৰেডি হৈ যাব, তেতিয়া আপোনালোকক দেখাই আছোঁ। মোৰ ৰঙালাও, আলু আৰু চয়াবিনৰ ভাজি হৈ গ'ল। আৰু অলপ টেষ্ট কৰি চাইছিলোঁ, ইমান ধুনীয়া টেষ্টি হৈছে। একচুৱেলি নহৰু দি ভাজাৰ কাৰণে গোন্ধটো বহুত ধুনীয়া আহিছে, আৰু নহৰুৰ সোৱাদটো ৰঙালাও ভাজিৰ লগত বহুত ধুনীয়া আহিছে। আৰু ৰঙালাও পিচ ইমান ধুনীয়া মিঠা, তো বহুত ধুনীয়া হৈছে খাবলৈ ভাজিখিনি। এতিয়া সকলো বস্তু বনোৱা হৈ গ'ল, আৰু এতিয়া ভাত খাবলৈ বেক কেমেৰা কৰি মই দেখাই দিলোঁ মোৰ কণী আঞ্জা হৈ গ'ল। আৰু মই কাপোৰ পিন্ধি ৰেডিও হ'লোঁ ডিউটিত যাবৰ কাৰণে, আৰু এতিয়া ভাত খাওঁ আৰু ডিউটিলৈ যাওঁ। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে। তো যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আজিলৈকে আহিছোঁ, বাই বাই।